এতিয়া দুপৰে 2টা বাজিব হল আৰু এতিয়া পা মই ব্লগটো আৰম্ভ কৰিছো আশা কৰিছো আপোনালোকে একদম প্ৰথম পা শেষলৈকে চাব বুলি আৰু এতিয়া মই ওলাই আছো ঘৰলৈ যাবলৈ কাৰণে আজি ৰাতিপুৱা সময় নগলো এটা বাজিছে দুপৰীয়া সময়তে চাওঁ মানে কাম আছিলে সেইটো কাৰণে কামখিনি কৰি মেলি মই লাহে লাহে গৈ থাকিম আৰু সেইটো কাৰণে এতিয়া এওঁক মাতি দিছোঁ আহিলে তেতিয়া মই যাম আৰু ঘৰলৈ ফ্ৰেণ্ডছ মই আহিলোঁ ঘৰলৈ কালিয়ে কালি সন্ধিয়া আহিলোঁ কালি 5টামান বজাত পাইছোঁহি সন্ধিয়া কালি আগবেলা নাহিলোঁ আপোনালোকক মোক কৈছিলে পিছবেলা আহিলোঁ ঘৰলৈ আহি পেলাই লগালগ কালি মূলত ঘৰলৈ আহিলোঁ তাৰপিছত এতিয়া ইয়াতে আছোঁ এতিয়া দুপৰীয়া 2টা বাজিব হ'ল তাৰপিছত ভাত বনাই আছে দুইজনী মিলি আৰু মুনুৱে দুইজনীয়ে ভাত বনাই আছে আৰু মই ভাবিছোঁ এতিয়াৰ পৰা ব্লগটো আৰম্ভ কৰি দিওঁ আৰু কিমানখিনিৰ পৰা আপোনালোকক মই দেখাই যাম আৰু আশা কৰিছোঁ আপোনালোকে ব্লগটো একদম শেষলৈকে চাব বুলি আৰু এতিয়া ভাত খাবই হ'ল আচলতে ভাত বাঢ়িছে এই দুইজনীয়ে ভাত খাওঁগৈ বলকচোন কি কি বনাইছে এতিয়া চাওঁগৈ আজি ইহঁতে বনালে মাছ ফ্ৰাই বনাইছে এয়া বনালে মিলিয়ে বেঙেনা পকোৰা ভাত এয়া মাছৰ তৰকাৰী এয়া লোকেল চিকেন আৰু এয়া হৈছে মুড়িঘণ্টা এতিয়া আমি গোটেইকেইজনে খাবলৈ লৈছো এপিনে মুনু বহিছে এপিনে মিলি বহিছে মিলি আৰু ডাঙৰ আজি ফুৰিব যাব আৰু সেইকাৰণে আজি আমি প্ৰাঞ্জিত মই আৰু মুনু বাহিৰতে যাম আপোনালোকক দেখাম বাৰু ক'ত যাওঁ এতিয়া আমি খাই লওঁ খাই পেলাই আপোনালোকক আকৌ লগ পাই আছো এপিনে আহিছে মাই না মুনুহঁতৰ ঘৰলৈ ময়ো ঘৰত নাছিলো সেইকাৰণে তাইক মাতি দিলো ইয়ালৈকে কাৰণ তাইক লগেই পোৱা নাছিলো একদম মাতমঙলাতে লগ পোৱা আৰু এতিয়া আমি কথা পাতি আছিলো গোটেইখিনি এপিনে খুৰীহঁতো আহিছে আৰু আমি এতিয়া যাবলৈ ওলাইছো এফালে ৰেডি হৈ আছো শিখা আৰু ময়ো ধুনীয়াকে ৰেডি হৈ লৈছো তেন্তে এতিয়া বলক ক'ত যাওঁ দেখাওঁ আৰু তাত কি কি খানা খাওঁ সেইবিলাক আপোনালোকে আমি ওলাইছো এতিয়া বলক ৰেডি আৰু এফালে আমাৰ ওলাইছেগে ৰেডি হৈ আছে চাই জানি গ'ল অঁ গাড়ী ঘূৰাব গ'ল নেকি গাড়ী ঘূৰাব গ'ল চাগে প্ৰাঞ্জিতো আছে ওলাই আমাৰ লগতে যাব কাৰণে ওলাইছে অঁ বেলেগত যায় সিহঁতি আমি কেইটা বেলেগে যাওঁ সিহঁতি বেলেগে যায় ন আমি এতিয়া আহি পালোহি চেণ্টাৰ পইণ্ট আৰু এয়া প্ৰাঞ্জিত আগে আগে গৈ আছে প্ৰাঞ্জিত আগে আগে গুচি গ'লা আৰু এইফালে গৈ আছে শিখা বল চলো ইয়াৰ এণ্ট্ৰেঞ্চটো সঁচাই বিৰাট ধুনীয়া হয় আমি বহুত দিনৰ মূৰত আহিছোঁ আচলতে লাষ্ট এই পূজাতে আহা নেকি ইয়াৰ এতিয়া মই ষ্টেপেদি যাব লাগিব গতিকে মই ভিডিঅ'টো বন্ধ কৰোঁ এইটো বিৰাটে ধুনীয়া লাগিছে চাওক ইয়াৰ ডিজাইনটো আৰু এই পৰ্চনটো বহুত ধুনীয়া হয় ইয়াত গ'ল টেষ্টি টেষ্টি বেবি ক্ৰন আৰু দেখিবলৈ কিন্তু বিৰাট ধুনীয়া লাগিছে খাবলৈও চাগে ভালেই হ'ব আৰু আমি খাই লওঁ তেতিয়াহ'লে
আর এপিনে চলি আছে বিগ বস, আর একদম ইহতে মানে ইন্টারেস্ট দি চাই আছে, ইয়াত আহি পেলাও লগাবলৈ দিছে। মই কিন্তু এবাৰ চোৱা নাই, কাৰণ মই এবাৰ মানে চোৱা নাই যে কাৰণে মোৰ ইন্টাৰেষ্ট লগা নাই। দেখিছে থৰঙা লাগি চাই আছে। আমার খানা আহি গল, এপিনে হয়ে গেল জিরা রাইস, এয়া হয়ে গেল লোকাল চিকেন গ্রেভি, এয়া হয়ে গেল পনির, আর এয়া হয়ে গেল নান। আর তাহলে আমি খাই লো এটা গরম গরমকে। ওলালি খানা কেনে কোয়া কোয়া আকো খানা কেনে কোয়া মজা চলো। একো নাই,